খিচিৰি আৰু মাংস, মাংসটো ডেফিনেটলি টেষ্টি হ'ব। খিচিৰিতকৈতো মাছ মাংস বেছি টেষ্টি। AYDF কংগ্ৰেছ কোনোবা দুটা আঞ্চলিক দল খিচিৰি, বিজেপি মাছ মাংস। বসন্তৰ কলি বদৰুদ্দিন আজমল ডাঙৰীয়া, বদৰুদ্দিন আজমল আৰু কংগ্ৰেছ দলক বসন্তৰ কুলি চৰাই বুলি আখ্যা মন্ত্ৰী পীযুষ হাজৰিকাৰ। বিলাসীপাৰাৰ পৌৰসভাৰ কেইবাটাও উদ্বোধনী অনুষ্ঠানত অসম চৰকাৰৰ ৰাজ্যিক স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰী পীযুষ হাজৰিকাই উপস্থিত থাকি ভাষণ প্ৰসংগত কয় যে বসন্ত আহিলে যিদৰে কুলি চৰাইৰ আগমন হয় আৰু বসন্ত কলে কুলি চৰাই গুচি যায়, ঠিক তেনে হৈছে বদৰুদ্দিন আজমল আৰু কংগ্ৰেছ দল। এই বুলি কটাক্ষ মন্ত্ৰী পীযুষ হাজৰিকাৰ। বসন্তৰ কলি বদৰুদ্দিন আজমল ডাঙৰীয়া, তেখেতে আহি কি কৰিব, ইলেকশ্যনৰ সময়ত অলপ দোৱা কৰিব, ক'ৰবাত পানী ফুকি দিব, ক'ৰবাত জাৰিব, এনেকৈ ভোটকেইটালৈকে ভোটকেইটালৈ মুম্বাই আৰু আৰবলৈকে গুচি যাব। তাৰপাছত বিলাসীপাৰাৰ মানুহ বাচিছেনে মৰিছে, ধুবুৰীৰ মানুহ বাচিছেনে মৰিছে, চিন্তা কৰিবলৈকে তেখেতৰ সময় নাই, চিন্তা কৰিবলৈকে তেখেতৰ সময় নাই। কংগ্ৰেছ দলে কি কৰিছে আপোনালোকে দেখিছে, স্বাধীনতাৰ পাছত এই সংখ্যালঘু অধ্যুষিত অঞ্চলত কেতিয়াও কাম নহ'ল। আজি বিলাসীপাৰাৰ পৌৰসভাৰ অধীনত নৱনিৰ্মিত ভৱন, 4,59,00,000 টকাৰ ব্যয় সাপেক্ষে পানী যোগান আঁচনিৰ শুভাৰম্ভ আৰু মহিলা আত্মসহায়ক গোটক 10,000 টকা এককালীন সাহায্য বিতৰণ অনুষ্ঠানত নগৰ উন্নয়ন বিভাগৰ মন্ত্ৰী পীযুষ হাজৰিকাই এক সভাত অংশগ্ৰহণ কৰি বিজেপি নেতৃত্বাধীন চৰকাৰখনৰ বিভিন্ন উন্নয়নমূলক অভিলাষী আঁচনিৰ কথা দাঙি ধৰি কংগ্ৰেছ আৰু AIUDF দলক খুৰদাৰ সমালোচনা কৰে। এই সভাতে নতুন আঞ্চলিক ৰাজনৈতিক দলবোৰক খিচিৰি আৰু বিজেপি দলক মাছ মাংসৰ দল বুলি আখ্যা দি কয় যে ৰাইজে খিচিৰি খাই ভাল নাপায়, মাছ মাংসহে ভাল পায়। গতিকে খিচিৰি দলে আগন্তুক বিধানসভা নিৰ্বাচনত একো ক্ষতি কৰিব নোৱাৰে বিজেপি দলক। এটা উন্নয়নমূলক কাম কাজ লৈ আহি উপস্থিত হৈছিলোঁ চাপৰ আৰু বিলাসীপাৰাত। আমি কেইবাটাও ৰাস্তা মুকলি কৰিছোঁ, ইয়াতে সৰু সৰু অডিটৰিয়াম মুকলি কৰিছোঁ, ক'ৰবাত কামো আৰম্ভ কৰিছোঁ, ৰাস্তাৰো কাম আৰম্ভ কৰিছোঁ। PMY ঘৰসমূহ ইয়াত খুব সুন্দৰকৈ বনাইছে চাপৰ আৰু বিলাসীপাৰাত, তাৰ উন্মোচনো কৰিছোঁ আৰু আধাৰশিলাও কৰিছোঁ। আৰু লগে লগে আত্মসহায়ক গোটসমূহকো আমি 15,000 টকা ৰিভলভিং ফাণ্ড দিছোঁ, মুঠতে 25,000 টকা। আগতে 10,000 দিছিলোঁ, এতিয়া 15,000 কৈ দিছোঁ। এই কামখিনি কৰিবলৈ পাই অত্যন্ত সুখী হৈছোঁ আৰু ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ। চাওক, খিচিৰি লগ লাগিলে, খিচিৰি আৰু মাংস, মাংসটো ডেফিনেটলি টেষ্টি হ'ব। খিচিৰিতকৈতো মাছ মাংস বেছি টেষ্টি। খিচিৰি দেখিছে একেলগে লগ লাগি পেলাই খিচিৰি হৈছে। এইবিলাক AYDF কংগ্ৰেছ কোনোবা দুটা আঞ্চলিক দল খিচিৰি আৰু বিজেপি মাছ মাংস, গতিকে ৰাইজে বিজেপিক ভোট দিব। উল্লেখযোগ্য যে এই সভাত উপস্থিত থাকে পানী যোগান আৰু ক্ৰয় প্ৰণালী বিভাগৰ অধ্যক্ষ ডক্টৰ নমল মমিন, উপাধ্যক্ষ নীৰেণ বৈশ্য, বিলাসীপাৰা পূব সমষ্টিৰ বিধায়ক অশোক কুমাৰ সিংহী, জিলা উপায়ুক্ত অনন্তলাল জ্ঞানী প্ৰমুখ্যে বহুতো উচ্চ পদস্থ বিষয়া উপস্থিত থাকে। বিলাসীপাৰাৰ পৰা বিশ্বজিৎ শৰ্মাৰ ৰিপৰ্ট, বেকী এক্সপ্ৰেছ।